বহাগ বহাগ তই আহিলি নতুন আশালৈ, যোৱা বছৰৰ উকা উৰুঙা লগা বিহুতীৰ কথাই মন মোৰ হেমেকাই। বহাগ তই আনিলি নতুন ৰাগে, অসমীয়া যে মতলীয়া উলাহত, গছ বন ৰঙীন বসন্তৰ সুবাসত, কলীয়া ডাৱৰৰ আঁৰত মেঘৰ কিৰকিৰণী, কুলিয়ে কেতেকিয়ে দিলে বহাগৰ জাননী, গপজপাই হাইছে গছৰ ডালত, প্ৰকৃতি সাজিছে ন ৰূপত, শিপিনীৰ বিহুৱান তাঁতৰ শালত, বিহুৱাৰ বিহুগান গছৰ তলত, এইবাৰ নাচিম হেঁপা পলুৱাই ৰঙালীৰ ৰঙত। ধন্যবাদ।